নমস্কাৰ, ক্লাছ টেন চায়েন্সৰ চেপ্টাৰ এইট জীৱই কেনেকৈ বংশ বিস্তাৰ কৰে। এই চেপ্টাৰ এটা কুৱেশ্যন আছিলে, এইচ এছ এল চি এক্সামৰ কুৱেশ্যন হয়, চ' এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন। কুৱেশ্যনটো হ'ল যে প্ৰজনন স্বাস্থ্য কি এণ্ড প্ৰজনন স্বাস্থ্য সুৰক্ষাৰ বাবে দুটা উপায় উল্লেখ কৰা। মই ডেফিনেশ্যনটো লিখি দিছোঁ, তোমালোকে লিখি ল'বা ধুনীয়াকৈ, যে প্ৰজনন স্বাস্থ্য বুলি ক'লে সামগ্ৰিকভাৱে শাৰীৰিক, সামাজিক আৰু মানসিক কল্যাণৰ সমন্বয়ে সন্তান জন্মদানৰ পৰিপূৰ্ণ প্ৰক্ৰিয়াটোক বুজায়, যিটো প্ৰক্ৰিয়াৰ দ্বাৰা শাৰীৰিক, মানসিক আৰু সামাজিক এই গোটেই তিনিটা দিশ একেলগ হৈ এটা সন্তান আমি সুস্থভাৱে জন্ম দিব পাৰোঁ, সেইটো হৈছে প্ৰজনন স্বাস্থ্য। আৰু প্ৰজনন স্বাস্থ্য অনুসৰি সকলো প্ৰকাৰৰ প্ৰজননজনিত দুৰ্বলতা আৰু বেমাৰ অবিহনে এটা সুস্থ স্থিতিৰ মাজেৰে সন্তান জন্ম দিয়াক বুজায় আৰু পালন কৰাটো। গতিকে প্ৰজনন স্বাস্থ্যৰ ডেফিনেশ্যনটো হ'ল সেইটো। আৰু নেক্সট কি ক'লে যে প্ৰজনন স্বাস্থ্য সুৰক্ষাৰ দুটা উপায় লিখা। মই ইয়াত তিনিটা উপায় দি দিছোঁ যিহেতু গোটেইকেইটা ইম্পৰ্টেণ্ট হয়। প্ৰথমটো হৈছে যে সকলো প্ৰাপ্তবয়স্ক জনসাধাৰণৰ মাজত প্ৰজনন সম্পৰ্কে সঠিক জ্ঞান প্ৰদান কৰা, এইটো ফাৰ্ষ্ট। ছেকেণ্ড হৈছে সঠিক আধ্যাত্মিক যোগাভ্যাস আৰু নিয়মীয়া স্বাস্থ্য পৰীক্ষা। প্ৰথমতে প্ৰাপ্তবয়স্কসকলৰ প্ৰজনন সম্পৰ্কীয় জ্ঞানটো লাগিব, সঠিক আধ্যাত্মিক যোগাভ্যাস আৰু নিয়মীয়া স্বাস্থ্য পৰীক্ষা, আৰু লাষ্ট যিটো পইণ্ট ইম্পৰ্টেণ্ট হৈছে অপৰিণত গৰ্ভধাৰণ ৰোধ কৰা। গতিকে এইকেইটা যদি আমি কৰিব পাৰোঁ ৰেগুলাৰ, তেতিয়া প্ৰজনন স্বাস্থ্যটো আমাৰ সুৰক্ষিত হ'ব। গতিকে এনচাৰটো এইখিনিয়ে, যদি কিবা ডাউট থাকে মোক সুধিবা। থেংক ইউ।